ডিটেইলছ মই কম মানে ৱৰ্ড হয়নে নহয় মাইছৰ যোৱা আৰু কি কি চাব পাৰি উইথ মানে ফেমিলি চ' আজি এইটো ট্ৰিপ আমি আৰম্ভ কৰিলোঁ কি কোৱা ভনী মাইছৰ গৈছা তুমি আগত আগত নাই যোৱা এইবাৰ ফাৰ্ষ্ট আহিছোঁ তাৰ আগত বেংগালোৰ আহিছে আমি থাকোঁতে কিন্তু এনেকৈ যাব মানে হোৱা নাছিলে হয়নে বহুত বেছি জ্বলা বহুত বেছি জ্বলা আমি খালো ইয়াত বাট বহুত জ্বলা এতিয়া আমি আহিছোঁ এখন হট চিপছ কি কি আছে কি চুইটছ কিনিবা লৈ লোৱা তেনেহ'লে এতিয়া তুমি ৰাস্তাত খাই ল'বা নহ'লে আমি ইমানেই জ্বলা খালোঁ এতিয়া মিঠাই দোকানত সোমাবলগীয়া হৈছে এতিয়া মিঠাই খাবলৈ মাইছৰ গৈ কেতিয়া পামগৈ নাজানো এনেকৈ বাটৰ ৰখোঁতে ৰখোঁতে মানে খাই মেলোতে আমি কেতিয়া গৈ পামগৈ নাজানো এতিয়াও মাইছৰ কি কৰিবা মাইছৰ পেলেচ চাম আৰু আপোনালোকে আহিলে মানে কি আৰু এনেকৈ ৰাস্তাত বহুত এনেকৈ পাব খালি যোনে জ্বলা খায় তেওঁলোকে আমি এতিয়া য'ত খাইছিলোঁ তাত খাব নোৱাৰে কাৰণ বহুত বেছি জ্বলা তাত স্পাইচি কি আপোনালোকে যদি কয় যে আমি জ্বলা নাখাওঁ তেতিয়া নহ'লে ডোচা প্লেইন ডোচা ওপৰতো তাৰমানে জলকীয়া গুলি জলকীয়া পিচি পিনি লগাই দিয়ে যদি কয় তেতিয়া তেওঁলোকে নিদিয়ে সেনেকৈ আমাক বনাই দিলে আবিয়াৰ কাৰণে আমি আহিছোঁ এটা ৰাঙা স্বামী টেম্পল আমি মন্দিৰলৈ এতিয়া গৈ আছো ইমান বেছি ৰ'দ কোনো পোৱালি নবহে এতিয়া লাষ্টত গৈ ভনী গৈছে যোৱা উঠা উঠা ৰ'দ
বহুত গরম দেই আমি এটা খাইছো কোকোনাট ওয়াটার তুমি ভাল পোৱানে সুবকে সফা পানি ভিতৰে ৰৈ এতিয়া উঠিলে শ্রেয়া অথনি বা উঠিবলৈ গলে এটা মন্দিৰ দৰ্শন কৰি আহি তাই কি মন গল জানো এটা তাই উঠিম বুলি গলে আৰু চ্যালেঞ্জ দিছে তাই নিজৰ ভায়েক তাই কি ঢুকালে তাই সেইকাৰণে তাই এতিয়া উঠে তাই গাত লাগিলে আমি স্বামী ৰঙ্গনা স্বামী টেম্পল চালোঁ এতিয়া গৈ আছোঁ আমি টিপু চুলতানৰ মিউজিয়াম চাবলৈ এতিয়া তালৈ গৈছোঁ বহুত বেছি গৰম আচলতে অন্য একো নহয় নহ'লেতো ভালেই লাগিলে আৰু গাবিলাক বেয়া একচুৱেলি আমাৰ বহুত ধুনীয়া একদম ডাঙৰ খুব ধুনীয়া ভাল লাগিছে আমি আচলতে মানে কি আৰু গাইডৰ লগত কথা পাতিলোঁ গাইডে তাৰমানে হাফ এন আৱাৰ ল'ম বুলি ক'লে আধা ঘণ্টা লাগি যাব এই গোটেইখিনি দেখাওঁতে গাইড কিন্তু আমাৰ হাতত সময় নাই তো সেইকাৰণে মই যিমান পাৰোঁ যিমানটো মই উলিয়াব পাৰোঁ আপোনালোকক মই কৈ যাম কি আছে কি নাই কাৰণ ময়ো নাজানো ভিতৰত কি আছে তো এতিয়া ভিতৰলৈ গৈ লওঁ তাৰপিছত আপোনালোক গৈ আছোঁ অ' নাই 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 নাদাঙিবা এই বৰ বেয়া হৈছে এইজনী এই মানে পেহীয়েকক নেৰা হৈছে আৰু কোচত লৈছে যে পেহীয়েকে আৰু এই দুটা মানে কাজিয়া শেষ নোহোৱা হৈছে হয় জানো তুমি আৰু এয়া আমাৰ গাইড দেখিছা নাই কেনেকুৱা গাইড আমাৰ বনাই থৈছে চাগে আমি এতিয়া চাই আহিলোঁ টিপু চুলতানৰ মিউজিয়াম ভিতৰ ফটো তুলিবই নিদিয়ে ভিডিঅ' কৰিবই নিদিয়ে বাট ষ্টিল যেনেকৈ তেনেকৈ অলপ অলপ কৰিলোঁ বৰ্থ হয় ভিজিট ধুনীয়া চামাৰ পেলেচ হয় টিপু চুলতানৰ আৰু সঁচাকৈ ভিতৰত একদম গৰম নাই ইমান ধুনীয়াকৈ বনাইছে আৰু বেছিকেলি আৰ্টখিনি যিখিনি আছিলে যিটো তাত মিউৰেলবিলাক যিবিলাক আছে বহুত ধুনীয়া কালাৰ ভাল লাগিলে গৈ পিনি খালি বহুত গৰম এতিয়া আমি চব দৌৰিছোঁ এইখনৰ নাম কি আছিলে শোকসাগৰ তো আমি টিপু চুলতানৰ তাৰপৰা আহি এতিয়া শোকসাগৰত সোমালোঁ এতিয়া খাবলৈ বহিলোঁ প্ৰথম যিকেইটা দিলে মানে এইকেইটা একদম টেঙা টেঙা তেওঁ কমপ্লেইন কৰিলে আকৌ এতিয়া নতুনকৈ দিলে তো মানে নকৰিলে নহয় কাৰণ গৰম দিন হৈছে বস্তুটো বেয়া হৈ গৈছে মাইসুৰলৈ গৈ থাকোঁতে আপোনালোকে শ্ৰীৰংগপট্টনমত সোমাই যাব আৰু তাত তেতিয়া আপোনালোকে টিপু চুলতানৰ চামাৰ পেলেচ আৰু স্বামী ৰংনাথৰ মন্দিৰটো আপোনালোকে দৰ্শন কৰি থৈ যাব পাৰে আৰু নেক্সট এপিছ'ডত মই দেখুৱাম আপোনালোকে মাইসুৰত আৰু কি কি ঠাই ভিজিট কৰিব পাৰে চ' তাকেই কৈ ৰিটাই আজি মাইসুৰৰ পৰা বাই বাই